প্ৰথমে মই তৃষ্ণাই মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই দুপৰীয়া সময়ত চাহৰ লগত জুতি ল'ব পৰাকৈ ইক চবৰ এটি ৰেচিপি আগবঢ়াইছোঁ একেবাৰে সহজ পদ্ধতিৰে কিদৰে বনাইছোঁ তাক জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব এতিয়া আহকচোন চাওঁ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে মই কেইটামান বাকলি গুচোৱা আলু আৰু লগতে ডিম দুটা পানী দি কুকাৰটো সাপৰখন মাৰি মিঠাটো উঠাই দিলোঁ কুকাৰটো উঠাই মই আনফালে পিঁয়াজ জলকীয়া আদা নহৰু আদি এটা পেষ্ট বনাই ললোঁ আৰু এইফালে আদা নহৰু পিঁয়াজ আদি পেষ্ট তৈয়াৰ হৈ গ'ল আৰু আনফালে কুকাৰত চিটি নাৰিলোঁ আৰু আলুকেইটা নমাই ধুনীয়াকৈ পিটিকা কৰি ল'ব লাগিব যাতে ধুনীয়াকৈ মিহি হয় আৰু এইফালে মই ধুম দুটা ধুনীয়াকৈ বাকলি দিছে পানীত ধুনীয়াকৈ ধৰি ললোঁ ধুম দুটা মাজত সমানিত দুফাল কৰি কৰি দিলোঁ আৰু ধুমুকীয়া কাটি ধুনীয়াকৈ ইয়াৰ ওপৰত নিমখ আৰু জিৰা অলপ দি দিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো জ্বলাই কেৰাহীখন উঠালোঁ তাৰপাছত কেৰাহীখন গৰম হোৱা মানে তাৰ ওপৰত তেল অলপ দিলোঁ তেল সোপা গৰম হোৱাৰ পাছত এই পিমিচীয়া পেষ্টকোপা দিলোঁ আৰু সেই আদা নহৰু তিনিচুকা ৰঙা নোহোৱা লৈ গুৰুত ধুনীয়াকৈ লৰাই থাকিলোঁ আৰু পিঁয়াজ নহৰু তিনিচুকা অলপ ৰঙা হোৱাৰ পাছত আলুকোপা দৌৰিলোঁ আৰু তাত হালধি এচামুচ ৰেড চিলি এচামুচ আৰু জিৰা পাউদাৰ এচামুচ লগতে নিমখ এচামুচ দি ধুনীয়াকৈ সানি ল'লোঁ যিহেতু আলু চপ বা ইগ চপ বনাবলৈ ৰাস্স বিস্কুটৰ প্ৰয়োজন হয় কিন্তু মোৰ ওচৰত নাছিলে সেইখিনিকে মই ছুগাৰ বেকাৰছ বিস্কুটে চলাই দিলোঁ আৰু এইখিনি ধুনীয়াকৈ মিক্সাৰীত পিচি ল'লোঁ যাতে মিহি হয় এতিয়া মই হাতখিনিত অলপ তেল সানি লৈছোঁ যাতে আলুসোপা হাতত লাগি নধৰে আৰু আপোনালোকে নিজৰ মতে ই চববোৰৰ চেপবোৰ বনাব পাৰে মই এনেদৰে মাজতে ডিম এফাল ভৰাই আলুবোৰ চাৰিওফালে দি ধুনীয়াকৈ এটা বনাই ললোঁ এতিয়া আকৌ একেধৰণে ডিম এফাল ল'লোঁ লৈ পেলাই হাতত আলু লৈ তাৰ মাজত ডিমফাল ভৰাই এটা চেপ বনাই ললোঁ এনেদৰে আটাইবোৰৰ চেপবোৰ বনাই হৈ গ'ল প্ৰথমে চবকেইটা বিস্কুটৰ গুৰিবোৰ চাৰিওফালে মিলাই ল'ব আৰু তাৰপাছত কণীৰ ঘোলাখিনিত দিব আৰু আকৌ চাৰিওফালে বিস্কুটৰ গোলাবোৰ দি তেলত ধুনীয়াকৈ দিম আৰু চপটো ৰঙা নোহোৱালৈকে ননমাব ৰঙা হোৱাৰ পাছতহে যেতিয়া সোণালী ৰং ল'ব তাৰপাছতহে চপটো নমাই দিব চাওকচোন কি ধুনীয়া ৰং লৈছে একদম ৰঙা ৰঙা দেখোঁতেই খাওঁ খাওঁ লাগিছে নহয়নে বাৰু আৰু এতিয়া মই আপোনালোকক এটা মাজৰ মানে মাছ ভাগটো ফালি দেখাম চাব দেই দেখোঁতে ধুনীয়া লাগিছে কিন্তু খাৰোঁতে যে আৰু টেষ্টি লাগিছে